গুড মৰ্ণিং। আজি বহুত দিনৰ পিছতে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ, কাৰণ মই এতিয়া শুই উঠাৰ পৰাই মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু কিবাকিবি অলপ প্ৰব্লেম হৈ আছিলে, চ' ভিডিঅ' কৰা নাছিলোঁ আৰু মোৰ অফিচৰ কিছুমান কাম আছিলে, সেইটো কাৰণে বহুত মানে ঘূৰা ফুৰা কৰিবলগা হৈছে, সেইটো কাৰণে ভিডিঅ'টো মানে কৰিব তেনেকৈ টাইম পোৱা নাছিলোঁ। আজি একেবাৰে শুই উঠিয়েই ষ্টাৰ্ট কৰি দিলোঁ। এইফালে চুলি দেখিছে কেনেকুৱা হৈ আছে, তাৰপিছত এতিয়া চাই থাককচোন আজি গোটেই দিনটো কিনো কৰোঁ। হলি চলিতো গ'ল, হলিটো তেনেকৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ, চ' আজি ভাবিলোঁ কৰি দিওঁ। বহুত দিনেই হ'ল, মানে বহুত দিন মানে 5 দিন মানেই হ'ল মানে ভিডিঅ' নবনোৱা, চ' আজি মানে ষ্টাৰ্ট কৰি দিলোঁ। আৰু আজি দিনটো কিনো কৰি থাকোঁ চাই থাকক ভিডিঅ'টো। এতিয়া শুই উঠিছোঁ, চাহ এটা খাই লওঁগে, কাৰণ চাহ এটা খোৱাটো এতিয়া নেদেখাওঁ, কাৰণ জানেই ৰাতিপুৱা সময়খিনি কিমান কাম ওলায়, যিমানখিনি পাৰোঁ মই দেখাব চেষ্টা কৰিম। আৰু চাহখিনি খাই লওঁগৈ ফাৰ্ষ্ট টাইম, তাৰপাছত মই আপোনালোকক দেখাই থাকিম। চাহটা খাই এতিয়া আজৰি, আৰু মই এতিয়া কৰি ল'লোঁ চোতালখন, মানে সাৰিবলগীয়া আছিলে চ' সাৰি ল'লোঁ। আমাৰ বহুতেই পাত পৰে, হ'লেও মই এতিয়া সাৰি মেলি আজৰি আৰু চাফা হৈ গ'ল। আগফালে এই গছবিলাকৰ কাৰণে পাতবিলাক বহুত বেছিয়ে পৰে, চ' সেইটো কাৰণে এতিয়া সাৰি মেলি চাফা কৰি ল'লোঁ একেবাৰে পদূলিলৈকে। চ' এতিয়া আৰু অলপ কাম আছে, কৰি লওঁগৈ। আৰু আজি মই এইটো কালাৰ দিম, কাৰণ আমাৰ স্কুটি যেতিয়া মানে টায়াৰটো চেঞ্জ কৰিছিলে তেতিয়া এইটো আৰু এটা আছে, মানে দুটা চেঞ্জ কৰিলে এতিয়ালৈকে আছে, যে এইটো ধুই মেলি মই ধুনীয়াকৈ কালাৰ কৰিম, দেখাম বাৰু আপোনালোকক। এইটো মানে ফুলৰ কাৰণে, ফুল যিবিলাক মানে জোপোহা ফুল থাকে এইবিলাক দি দিবৰ কাৰণে, চ' এইটো মই আজি কালাৰ কৰিম, কালাৰ কৰাৰ সময়ত আপোনালোকক দেখাম বাৰু। এইফালে বেক চাইডে দেখিছে আঁঠুৱা চাঁঠুৱা ওলোৱা নাই, আৰু এইফালে কাপোৰ চাপোৰ অলপ চাপিবলগীয়া আছে, চ' বিছনাখন দেখিছে কিমান লেতেৰা হৈ আছে, চ' এতিয়া মই চাফা কৰি লওঁ এখন, তাৰপাছত আৰু কিবাকিবি কাম আছে কৰি লওঁ, তাৰপাছত মই একেবাৰে গা চা ধুই আজৰি হ'ম। এতিয়া মোবাইলটো ষ্টেণ্ডত লগাই ল'লোঁ, লগাই লোৱাৰ পিছত মই এতিয়া কামখিনি কৰি লওঁ, চাই থাকক আপোনালোকে।
এটো অলরেডি ভাঙিছে হল মেকআপটো আৰু এতিয়া এই পানীটো চেঞ্জ কৰি দিওঁগৈ কাৰণ মানে বেছি দিন থ'ব নালাগে এসপ্তাহে থ'ব লাগে এসপ্তাহতকৈ বেছি থ'লে মানে কি হয় ফুলটো মানে পাত মানে কি হয় গ্ৰ' নহয় সেইটো কাৰণে আৰু এইটো বুলি নহয় কিছুমান মানে ফুলো যদি দি থয় ছ' এইটোৱে কৰিব মানে সপ্তাহ হওক বা পাঁচদিন ছদিনৰ মূৰে মূৰে পানীটো চেঞ্জ কৰি দিব লাগে ছ' মই এতিয়া চেঞ্জ কৰি লওঁগৈ ঠিক আছে আকৌ লগ পাই আছোঁ এইফালে বনাই ল'লোঁ এতিয়া চাটনি নৰসিংহ আৰু চানা দি পিনে বনাইছোঁ আজি আৰু খাব মন গ'ল সেইটো কাৰণে বনাই ল'লোঁ ছ' বনাই লওঁ পানী খাই মেলি এতিয়া অলপ শুই উঠিলোঁ আৰু এতিয়া জাষ্ট বহিছোঁ ভাবিলোঁ ভিডিঅ'টো আধাৰ সৈয়া কৰি থৈছিলোঁ আকৌ কমপ্লিট কৰোঁ বুলি চ' চাই থাকক আজি কালাৰ কৰিম বুলি কৈছিলোঁ কিন্তু কালাৰ কৰিব নোৱাৰিম কাৰণ যিটো মানে কালাৰ আছিলে সেইটো অলপ কম আছে চ' সেইটো কাৰণে কৰিব নোৱাৰিম যিদিনাখন কৰিম আনিম মানে কালাৰটো আনি ল'ম ফাৰ্ষ্ট তাৰপৰা কৰিম দেখাম বাৰু আপোনালোকক গোসাঁই ঘৰতো চাকি টাকি দি আজৰি আৰু মানে চাহটো খালোঁ কিন্তু নেদেখালোঁ মানে দেখাবলৈ পটককৈ মন গৈছিলে দেখাব নোৱাৰিলোঁ কিবা এটা কৰি আছিলোঁ মই মানে মোবাইলটো মানে পটককৈ উলিয়াই দেখাব নোৱাৰিলোঁ ছ' সেইটো কাৰণে দেখাব নোৱাৰিলোঁ চাহ এটা খোৱা আৰু এতিয়া যিহেতু নেকি গধূলি হ'লে ময়ো এতিয়া হাজবেণ্ডো আহিব আহিনে মই ছ' অলপ মানে আকৌ কিবাকিবিবিলাক কাম কৰি আছোঁ চাকি টাকি দিও আজৰি এতিয়া মই ভাবিছোঁ চব্জিটো কাটি থওঁ মানে কি চব্জি খাওঁ ৰাতিলৈ এইটো চব্জিটো কাটি লওঁ কটাৰ পিছত দেখা মানে দেখাই থাকিম কটাটো চ' কি চব্জি কাটো মই দেখাম বাৰু আপোনালোকক এফালে আছে বেঙেনা আছে ফ্ৰেঞ্চবিন দাংবডিকে লৈছোঁ মানে দাংবডি খাই ভাল পায় হাজবেণ্ডে চ' দাংবডি লৈছোঁ আৰু এইফালে চাটনি টাটনি আছে কিবাকিবি সোমাই আছে এতিয়া এইকেইডাল লৈ লৈছোঁ আৰু এইকেইডাল এতিয়া কাটিম আলুৰ লগত এইখিনিকে ভাজিম দাল চাল বনাম আৰু তেনেকৈ খাই থ'ম মানে ৰাতি সাজৰ কাৰণে চিন্তাটো হয় কি বনাম কি নবনাম তেনেকৈ কিন্তু একো নাই ডেইলি ডেইলি মাছ মাংস খোৱাটো মানে ভাল নহয় আৰু আমাৰ ঘৰত যোনে যি কয় সেইটো মই নাজানো কিন্তু মাছ মাংস চলি থাকে আৰু এতিয়া মানে মই সেইটো কাৰণে ভাবিছোঁ একেবাৰে কম কৰি দিম মাছ মাংস খোৱাটো সেইটো কাৰণে নিজৰে ভাল বেছি নাখালে কাৰণে আৰু যিটো নেকি এতিয়া চব্জি আছে কেঁচা চব্জি সেইকাৰণে কেঁচা চব্জি বনাম দেখাই থাকিম আপোনাৰ মানে বনোৱালৈকে নেদেখাওঁগৈ আৰু যিমানখিনি পাৰোঁ মই সিমানখিনি দেখাম কাৰণ বনোৱালৈকে দেখাটো সম্ভৱ নহ'ব বহুত দেৰিকৈ বনাম আৰু হাজবেণ্ড অহাৰটো দেৰি হ'ব চ' দেৰিকৈ বনাম মই চাই থাকক ভিডিঅ'টো কাটি লওঁ এতিয়া মই তলত বহি আছোঁ কাটিবৰ কাৰণে চ' কাটি লওঁ কাটি থৈ কাৰণ যেতিয়া আহিব লগে লগে মানে বনাম আৰু গৰমে গৰমে খাম কাৰণ আগতে কাটি থৈ দিলে খাব মন নাযায় মানে কাটি থৈ দিলে নহয় আৰু মানে ভাজি থৈ দিলে খাব মন নাযায় ঠাণ্ডা হৈ যায় সেইকাৰণে মানে এতিয়া মই কাটি ধৰণ নবনাওঁ আহিবলৈ বনাওঁ এতিয়া ভাত পানী বনাই মেলি আজৰি আৰু হাজবেণ্ডো আহিলে কিন্তু খাওঁ আৰু লাহেকৈ এতিয়া নাখাওঁ অলপ টাইম ৰৈ লৈছোঁ বনাই মেলি হৈ গ'ল কিন্তু খোৱাটোতো খামেই বাৰু আৰু এতিয়া মানে ইমান ভোক লগা নাই আৰু
মানে এতিয়াতো খুব বেছি, এতিয়া টাইম কিমান হৈছে, 9:20 হৈছে এতিয়া। চ' অলপ টাইম ৰৈ লওঁ, তাৰপাছতে খাম। এতিয়া ভাবিলোঁ ভিডিঅ'টো মানে শেষ কৰি লওঁ, সেইটো কাৰণে মই আকৌ আহি গ'লোঁ বনাই মেলি। গোটেইখিনি দেখাব নোৱাৰিলোঁ, মানে বনোৱাখিনি দেখাব নোৱাৰিলোঁ, কাৰণ বনোৱাখিনিনো কিনো দেখাম। তাৰপিছত আৰু বেলেগ কিবাকিবিও কৰি আছিলোঁ তাৰ মাজতে, সেইকাৰণে মই দেখাব নোৱাৰিলোঁ। আৰু আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, আৰু লগ পাম আকৌ নেক্সট ভিডিঅ'ত। চ' চাই থাকিব, আৰু যিসকল মোৰ ভিডিঅ'ত নতুনকৈ আহিছে, চ' লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব প্লিজ। আৰু যিসকলে মোৰ ভিডিঅ' আগৰ পৰাই চাই আছে, তেওঁলোকক বহুত বহুত ধন্যবাদ জনালোঁ। আৰু নতুনকৈ অহাসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, খালি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু সকলে। এতিয়ালৈ বাই বাই, আকৌ নতুন এটা ভিডিঅ' লগ পাম, বাই।